বাদলে স্বাগতম স্টুডিওত মই পাপৰি মহানগৰীত নকল নোটৰ উজান খানাপাৰাত 92,000 টকাৰ নকল নোট জব্দ এছটিএফৰ অফিচৰ নকল নোট সহ জব্দ কৰে নগদ 32,000 টকা মেঘালয় তিনি সৰবৰাকাৰীক গ্ৰেপ্তাৰ কৰি মাৰাথন জৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে ধৃত মেংলাং জালং ছেলভিয়াছ সাদা আৰু সাখাৰিয়া সাদা মৰিগাঁও কাৰ্যালয়ত আত্মহনন চৰকাৰী কৰ্মচাৰী মৃত স্বাস্থ্য বিভাগৰ কৰ্মচাৰী ৰূপম শৰ্মা ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ অধীনৰ নাওকাটা উপস্বাস্থ্য কেন্দ্ৰত কৰ্মৰত আছিল ৰূপম শৰ্মা ঋণ লোৱা লোকৰ মানসিক নিৰ্যাতন সহিব নোৱাৰি আত্মহননৰ সন্দেহ চাকৰি হেৰুৱাব অসম ৰাজ্য কৃষি বিপণন পৰিষদৰ প্ৰায় 700 জন বিষয়া কৰ্মচাৰীয়ে বিভাগীয় বুজা সহিব নোৱাৰি স্বেচ্ছামূলক অৱসৰৰ যুঁজা কৰ্মচাৰীসকলৰ 58 জন বিষয়া কৰ্মচাৰীহে থাকিব কৃষি বিপণন পৰিষদত আনুষ্ঠানিকভাৱে জনালে কৃষি মন্ত্ৰী অতুল বৰাই মুখ্যমন্ত্ৰীৰে লগ লাগি অসমৰ পৰা বাংলাদেশী খেদিবলৈ সাজু প্ৰবীণ ভাই টগাৰীয়া লাচিতে মোগল মুক্ত কৰাৰ দৰে হিমন্ত আৰু মই লগ হৈ অসমক বাংলাদেশী মুছলমান মুক্ত কৰাৰ পণ প্ৰবীণ ভাই টগাৰীয়া ভেকচিন ভেকচিন সন্দৰ্ভত স্বাস্থ্যমন্ত্ৰী প্ৰতিক্ৰিয়া বিষয়টোত চৰকাৰৰ বিশেষজ্ঞৰ লগত আলোচনা কৰিছে ভেকচিনৰ পাৰ্শ্বক্ৰিয়া হলে কিছুদিনৰ ভিতৰতে হয় বুলি মন্তব্য স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত চামগুৰি জেহাদী কাণ্ডৰ চাঞ্চল্যকৰ তথ্য 3 বছৰ পূৰ্বে খলিল মিয়াৰ সৈতে চিনাকি হৈছিল চামগুৰি মতিউৰ বাংগালোৰত কাম কৰিবলৈ গৈছিল মতিউৰ তাতে খলিল মিয়াক লগ পাইছিল মতিউৰে ইফালে মতিউৰৰ বিৰুদ্ধে ষড়যন্ত্ৰৰ অভিযোগ পৰিয়ালৰ ৰঙিয়া থানাত উত্তপ্ত পৰিস্থিতি প্ৰেমিকাক হত্যা কৰি আৰক্ষী থানাত আত্মসমৰ্পণ প্ৰেমিকৰ অভিযুক্ত হত্যাকাৰী তফিকুল আলী ৰঙিয়াৰ ভাতকুচিত পেলাই থৈছিল মৃতদেহ মৃতদেহগৰাকী চনিয়াৰা বেগম অংকাৰ নখুটিত মাতৃ সীমাক লৈ দুয়োপক্ষৰ ভয়ংকৰ মাৰপিট ঘটনাত নিহত এগৰাকী মহিলা সমৰ আলী আৰু জামাল আলীৰ পৰিয়ালৰ মাজত সংঘাত নিহত মহিলাগৰাকী সমৰ আলীৰ পত্নী ছফিয়া খাতুন ঘটনাৰ তদন্ত আৰম্ভ আৰক্ষী মহানগৰী চানমাৰী আৰক্ষীৰ জালত 4টা গবাইচোৰ চোৰকেইটাৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বহু চুৰি সামগ্ৰী ধৃত চোৰকেইটা আব্দুল কৰিম সৰবত আলী মণি আলী আৰু শৰীফুল আলী নুনমাটি নেপালী চকৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দুধৰ্ষ চোৰকেইটাক মৰাণত স্কুটিৰ পৰা পৰি 60 বছৰীয়া বৃদ্ধাৰ মৃত্যু মৃত মহিলাগৰাকী মাহমৰাৰ জেলুকনি গাঁৱৰ জয়মতী বালিক দাস হেলাইগুৰিৰ পৰা এগৰাকী মহিলাৰ সৈতে স্কুটি জেলুকনি গাঁৱলৈ আহিছিল বৃদ্ধাগৰাকী গোৱালপাৰাত বলবলাত ভয়ংকৰ দুৰ্ঘটনা দলঙৰ ৰেলিং ভাঙি তলত পৰিল চাৰিচকীয়া বাহন বাহনখনত থকা চালকসহ 5গৰাকী আৰোহী গুৰুতৰভাৱে আহত কোকৰাঝাৰৰ চেৰফাংগুৰি আঠিয়াবাৰী ৰাষ্ট্ৰীয় ঘাইপথত বাছ দুৰ্ঘটনা দুৰ্ঘটনাটোৰ ফলত অতি কমেও 42গৰাকীকৈ যাত্ৰী কম বেছি পৰিমাণে আহত হয় নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত থকা ৰেলিঙত খুন্দা মাৰে বাছখনে পশ্চিমবংগৰ দিশৰ পৰা আহিছিল যাত্ৰীবাহী বাছখন হাইলাকান্দি পথ দুৰ্ঘটনাৰ মৃত্যু জিলা আয়ুক্ত কাৰ্যালয়ৰ কৰ্মচাৰী মৃত লোকজন সৌমেন ঘোষ কৰ্তব্যৰ পৰা ঘৰলৈ যোৱাৰ পথত ই ৰিক্সাৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছিল লোকজন শনিবাৰে শিলচৰ মেডিকেল কলেজত মৃত্যু হয় লোকজনৰ গুৱাহাটীৰ বেৰকুচিত ৰেলৰ খুন্দাত নিহত 2জন শ্ৰমিক ঘটনাত আহত আন 2জন শ্ৰমিক নাৰেঙ্গী ৰেল ষ্টেচনৰ সমীপত সংঘটিত হৈছে এই ঘটনাটো নিহত 2জন শাহিনুৰ ইছলাম আৰু হাফিজুল ৰহমান দিন হাজিৰা কৰিবলৈ ৰেলপথৰ দাঁতিৰে খোজকাঢ়ি গৈ আছিল 4জন শ্ৰমিক মঙলদৈ থানাৰ অন্তৰ্গত বাঘপৰি গাঁৱত মাটি বেদখলক লৈ ভয়ংকৰ মাৰপিট মাৰপিটৰ ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় 3জন লোক আহত লোককেইজন হৈছে ফকীৰ আলী মেজৰ আলী আৰু হুৰমুজা মহানগৰীৰ পাণ্ডুত যুৱকক আক্ৰমণ 3 দুৰ্বৃত্তৰ পাণ্ডুৰ 4 নম্বৰ কলনীৰ বিহুৰ অনুষ্ঠানৰ মাজতে সংঘটিত হয় এই ঘটনা ঘটনাত গুৰুতৰভাৱে আহত যুৱকজন ৰিকি মল্লিক ঘটনা সন্দৰ্ভত জালুকবাৰী আৰক্ষী থানাত দাখিল এজাহাৰ অভিযুক্ত আক্ৰমণকাৰী বিশ্বজিৎ দাস হিতেশ কলিতা আৰু মোহন দাস বকোৰ লেপগাঁও তিলাপাৰাত অঘটন নৈত পৰিল মৃত্যু খাবটিলে এজন সুৰাপায়ী লোকে মৃত লোকজন তিলাপাৰাৰ উদয় শৰণীয়া বালি খননৰ বাবে গভীৰ দ হৈ পৰিছিল ঘটনাস্থলীত আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰে হোজাইত ATM চোৰৰ সন্ত্ৰাস জিলাখনৰ ব্যৱহাৰ ATM চোৰৰ লুটপাত গেছ কাটাৰেৰে কাটি ATMৰ পৰা দুৰ্বৃত্ত লুটি নিলে টকা আৰক্ষীয়ে উপস্থিত হৈ আৰম্ভ কৰে ঘটনাৰ তদন্ত আজিৰ গৰু চোৰৰ সন্ত্ৰাস নিশাটোৰ ভিতৰতে কেইবাটাও পৰিয়ালৰ গোহালী খালী কৰি চোৰে লৈ গ'ল হালৰ গৰু আৰু গাই গৰু বচাগাঁও ডুমজানত সন্ত্ৰাস চলাইছে গৰু চোৰে গাঁওৰক্ষী বাহিনীয়ে কৰ্তব্য সম্পাদন নকৰাৰ অভিযোগ ভুক্তভোগী লোকসকলৰ বজালি কেন্দুগুৰিত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত ভস্মীভূত এটা বাসগৃহৰ লগতে কেইবাখনো বাহন মানৱ শিল ভঙা উদ্যোগত এই অগ্নিকাণ্ড ৰন্ধন গেছৰ চিলিণ্ডাৰৰ পৰা গেছ নিৰ্গত হৈ অগ্নিকাণ্ড সংঘটিত হয় অগ্নি নিৰ্বাপক বাহিনীয়ে সম্পূৰ্ণৰূপে জুই নিৰ্বাপন কৰে বৰহমপুৰৰ 1 নং ঘোগৰ গাঁৱত এঘৰত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত গুৰুতৰভাৱে আহত হৈছে এজন লোক বাহিৰৰ পৰা তলা মাৰি থোৱা বাবে ঘৰটোত আবদ্ধ হৈ পৰিছিল লোকজন অগ্নি নিৰ্বাপক বাহিনীয়ে অগ্নি নিৰ্বাপন কৰাৰ লগতে ঘৰৰ ভিতৰৰ পৰা মুমূৰ্ষ অৱস্থাত উদ্ধাৰ কৰে গৃহস্থগৰাকীক শিলচৰৰ শ্যামা প্ৰসাদ পথৰ এটা অট্টালিকাত অগ্নিকাণ্ড অগ্নিকাণ্ডৰ পাছতে হাহাকাৰ লাগে অট্টালিকাটোত থকা বেংক আৰু বিত্তীয় প্ৰতিষ্ঠান কৰ্মচাৰীসকলৰ মাজত অগ্নি নিৰ্বাপক বাহিনীয়ে 3খন বাহনেৰে জুই নিৰ্বাপন কৰে মৰিগাঁও দতিয়ালবাৰীত ড্ৰাগছসহ জালত পৰিছে সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীটো দতিয়ালবাৰীৰ মতিবুৰ ৰহমান অভিযানত আৰক্ষীয়ে 40টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসহ নগদ ধন জব্দ কৰিবলৈ সক্ষম হয় গোপন তথ্যৰ ভিত্তিত আৰক্ষীয়ে চলাইছিল অভিযান
মুকাজনৰ কানি খহ আৰক্ষী জালত এটা হৰবৰাকাৰী হৰবৰাকাৰীটোৰ পৰা জব্দ হৈছে 17 লাখ টকাৰ কানি দিলাই আৰক্ষী নাকাতালাছে জব্দ কৰা হৈছে 3 কেজি 500 গ্ৰাম কানি ডিমাপুৰৰ পৰা গুৱাহাটী অভিমুখী এখন মারুতি বাহনৰ পৰা জব্দ নিহিদ্ধ সামগ্ৰীখিনি মুকাজনৰ জব্দ পৰিমাণৰ বৃহৎ পৰিমাণৰ হেৰয় এখন মারুতি ইকো বাহনৰ পৰা জব্দ হৈছে 1 কোটি 15 লাখ টকাৰ হেৰয় আৰক্ষী জালত হৰবৰাকাৰী মণিপুৰৰ সেনাপতি জিলাৰ প্ৰিন্স মাও দিলাই আৰক্ষী নাকাতালাছে জব্দ কৰা হেৰয়খিনি ওজন হৈছে 570 গ্ৰাম মহানগৰীত গাঞ্জা সহ আৰক্ষীৰ জালত মহিলা সৰবৰাকাৰী খাদগাঁও আৰক্ষীয়ে জব্দ কৰিছে বৃহৎ পৰিমাণৰ গাঞ্জা আৰু নগদ ধন বুধবাৰৰ বজাৰৰ সমীপৰ জুৰি ক্লথ নামৰ প্ৰতিষ্ঠানখনত চলিছিল অভিযান সমাজ কল্যাণ বিভাগত কমিশনৰাজ প্ৰয়োজনীয় পুঁজি জমা থকাৰ পাছতো বন্ধ খাদ্য যোগান বহিৰাগত ঠিকাদাৰী প্ৰতিষ্ঠানলৈ দৰত সমাজ কল্যাণ বিভাগৰ সঞ্চালকৰ আদালতৰ নিৰ্দেশনাকো কেৰেপ নকৰা সঞ্চালকজনে এমচিএইচৰ তেজৰ দালালী জড়িত থকাৰ অভিযোগত মহিলাসহ তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে তৃতীয় তিনি দালাল ডিব্ৰুগড়ৰ ব্যক্তিগত লেবৰেটৰী কৰ্মচাৰী এমচিএইচলৈ অহা ৰোগীৰ পৰীক্ষা লেবৰেটৰীত কৰাবলৈ পৰিচিত কৰিছিল এই দালাল চক্ৰই স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত সদৰি কৰে এই কথা দালাল ৰাজৰ পাছত পোহৰলৈ ডিব্ৰুগড়লৈ ডিব্ৰুগড়ৰ অসম মেডিকেল কলেজৰ আন এক চাঞ্চল্যকৰ তথ্য জ্যেষ্ঠ অভিজ্ঞ চিকিৎসক অবিহনে চলিছে অসম চিকিৎসা মহাবিদ্যালয় এমচিএইচৰ কেজুৱেলিটি অধিকাংশ বিভাগ অপিডি ইত্যাদি চলে পষ্ট গ্ৰেজুৱেশ্যনৰ শিক্ষাৰ্থীৰ দ্বাৰাহে শিৱসাগৰৰ জৰাজীৰ্ণ পথ নিৰ্মাণৰ দাবীত আছো প্ৰতিবাদ পথ অৱৰোধৰ ফলত বহু সময় ধৰি আবদ্ধ হৈ থাকে শ শ যান বাহন দীৰ্ঘদিনৰে পৰা বিধ্বস্ত হৈ আছে শিৱসাগৰ চহৰ নাজিৰা সংযোগী ভুৱন চন্দ্ৰ গগৈ পথ সোণাৰী ভোজত ৰাইজৰ ৰোষত ছাগলী চুৰ বিলাসী বাহনত ছাগলী চুৰি কৰোঁতে ছাগলী চুৰক ধৰিলে স্থানীয় ৰাইজে বিলাসী বাহনখনৰ পৰা 10টাতকৈ অধিক চুৰি ছাগলী উদ্ধাৰ ঘটনাস্থলীৰ পৰা পলায়ন আন দুটা ছাগলী চুৰৰ ৰাইজে উত্তম মধ্যম ফুটালে এটা চুৰক মাকুমত ৰহস্যজনক ঘটনা সৎকাৰৰ বাবে চিতাত তুলিবলৈ লোৱাৰ মৃতদেহ লৈ গ'ল আৰক্ষীয়ে মৃত্যু খাবতিছিল লোহাৰীপতিৰ সুমিতা ভট্টাচাৰ্য নামৰ মহিলাগৰাকীয়ে ৰাজহুৱা শ্মশানত মহিলাগৰাকীক সৎকাৰৰ ব্যৱস্থা কৰিছিল ৰাইজে বেংকৰ বিষয়াই দালালৰ সৈতে মিলি আত্মসাত কৰিছে আত্মসহায়ক গোটৰ কেইবা লক্ষাধিক টকা নলবাৰী জিলাৰ ধমধমা চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াত সংঘটিত হৈছে এই ঘটনা বাক্সা জিলাৰ দুটা আত্মসহায়ক গোটৰ ধন আত্মসাতৰ অভিযোগ বেংকতে আছিল গোট দুটাৰ পাছবুক ডিগবা সামূহিক স্বাস্থ্য কেন্দ্ৰত অঘটন চিকিৎসকৰ অনুপস্থিতিত এক ঘণ্টা সময় পৰি থাকিল সংকটজনকভাৱে ৰোগী ঘটনাৰ বাবে ক্ষমা বিচাৰিলে চিকিৎসক জিতুমণি দেউৰী পলমকৈ কৰ্তব্যত উপস্থিত হৈছিল চিকিৎসকগৰাকী ঘটনাক লৈ ৰোগীৰ আত্মীয়ে সৃষ্টি কৰিছিল উত্তপ্ত পৰিস্থিতি যোৰহাটৰ মুৰমুৰীয়া চাহ বাগিচাত নৃশংস হত্যাকাণ্ড পত্নী আৰু দুই নাবালক পুত্ৰ হত্যা কৰি জ্বলাই দিলে এজন লোকক নিহত লোকজন প্ৰহ্লাদ চুৰেণ আৰক্ষী জালত ঘাটক পত্নীসহ নিহত লোকজনৰ দুই পুত্ৰ পাৰিবাৰিক কণ্ডলৰ বাবে হত্যাকাণ্ড মহানগৰীত খানাপাৰাত পথ দুৰ্ঘটনাত নিহত হয় এজন চাৰিচকীয়া বাহন আৰু অটোৰ মুখামুখি সংঘৰ্ষত নিহত অটো চালকজন উদয় তালুকদাৰ দুৰ্ঘটনাৰ পিছতে ক্ষুব্ধ ৰাইজে অৱৰোধ কৰিলে ঘাইপথ আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰে দুৰ্ঘটনাস্থলীৰ পৰিস্থিতি মৰিয়নীত আফ্ৰিকান চোৱাইন ফিভাৰৰ আতংক মৰিয়নীৰ বিভিন্ন স্থানৰ লগতে নাগিনীজান চাহ বাগিচাৰ 9 নম্বৰ লাইনত গাহৰিৰ মৃত্যুক লৈ আতংক পশু চিকিৎসকৰ দলে এতিয়াও নিশ্চিত কৰিব পৰা নাই গাহৰিৰ মৃত্যুৰ কাৰণ শংকিত হৈ পৰিছে গাহৰি পালকসকল তামোলপুৰত বিদেশীৰ গোচৰত এজন হিন্দু বাংলাদেশীলৈ জাননী বিহংগপুৰৰ প্ৰহ্লাদ মজুমদাৰ নামৰ লোকজনলৈ কামৰূপ মহানগৰ বিদেশী ন্যায়াধীকৰণ আদালতে প্ৰেৰণ কৰিছে জাননী এন আৰ চি পূৰ্ণাংগ তালিকাটো সন্নিৱিষ্ট হৈছে লোকজনৰ নাম জাননীৰ পাছতে সৰব বাঙালী দল সংগঠন নুমলীগড়ৰ গিৰিবস্তীয় অঞ্চলত বন্যহস্তীৰ আতংক অঞ্চলটোত দিনে নিশাই মুক্ত বিচৰণ বন্যহস্তী বৃহৎ জাকৰ বন্যহস্তীৰ পৰা নিজৰ ঘৰখন বচাবলৈ হাতে হাতে দা যাঠি লৈ পহৰা দিছে অসহায় গঞাই হাতীখেদাত ব্যৰ্থ বন্দীভাত করিমগঞ্জত জব্দ কোটি কোটি টাকার ড্রাগস আরক্ষী জালত দুই ড্রাগস সরবরাহকারী করিমগঞ্জ জেলার পাথারকান্দিত আরক্ষী চলা অভিযানত জব্দ হয়েছে প্রায় 3.5 কোটি টাকার ড্রাগস 29টা সাবুনের বাকসত জব্দ 350 গ্রাম সন্দেহজনক হেরো শিৱসাগৰৰ জেঙনিকটীয়াৰ পৰা সন্ধানহীন এগৰাকী কিশোৰী বৃহস্পতিবাৰে পুৱাৰে পৰা সন্ধান নাই কিশোৰীগৰাকীৰ কিশোৰীগৰাকী নাৰীদেহ ব্যৱসায় চক্ৰৰ কবলত পৰা সন্দেহ ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ ইয়াৰ পূৰ্বে ঢুলীয়াপাৰ আৰু খনামুখৰ পৰা সন্ধানহীন হৈছিল 3গৰাকী কিশোৰী ৰহাত বিগত 5 দিন ধৰি সন্ধানহীন হৈ আছে এগৰাকী 4 বছৰীয়া কন্যা সন্তানৰ মাতৃ 13 মে'ৰ পৰা সন্ধানহীন হৈ আছে চুলতানা বেগম নামৰ মহিলাগৰাকী ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালটোৱে পুনৰ বহিৰাজ্যত নিৰুদ্দেশ অসমৰ যুৱক উৰিষ্যাৰ কটকত সন্ধানহীন লোহিত সোণোৱাল নামৰ যুৱকজন তিতাবৰ বৰহোলাৰ বজালকটাত ঘৰ নিৰ্দিষ্ট যুৱকজনক 15 মে'ত কৰ্মৰ সন্ধানত অন্ধ্ৰপ্ৰদেশলৈ গৈছিল যুৱকজন উন্নয়নৰ ফুকুলা স্বৰূপ উদগাই মাজুলীৰ ভকত চাপৰি টুলুঙা নাৱত উঠি বিপদ সংকুল যাত্ৰা ছাত্ৰ ছাত্ৰী 18খন গাঁৱৰ যাতায়াতৰ একমাত্ৰ সাৰথি টুনিখুটিৰ কাঠৰ দলং বানে উটুৱাই নিয়া দুৰ্ভোগ ভুগিছে ৰাইজে গাড়ী সেৱা অহাৰ লগে লগে এশ এপুৰি সমস্যাৰে ভাৰাক্ৰান্ত ভকত চাপৰিবাসী ৰাজ্যৰ ক্ষুদ্ৰ চাহ উদ্যোগত অনাবৃষ্টিৰ প্ৰভাৱ ৰঙাপাৰা ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ হাহাকাৰ অৱস্থা খৰাঙৰ বাবে শুকাই মৰিবলৈ ধৰিছে চাহ গছসমূহ মূৰে কপালে হাত দিছে চাৰিদুৱাৰ ৰাজচক্ৰৰ অন্তৰ্গত প্ৰায় হাজাৰৰো অধিক ক্ষুদ্ৰ চাহ খেতিয়কে উলিয়াবৰ জলজীৱন মিছনৰ নামত প্ৰশাসন আছে নল নাই জল জলজীৱন মিছনৰ নামত ব্যাপক দুৰ্নীতিৰ অভিযোগ ৰাইজৰ গোবৰৰ গেৰৰ মাজত জলজীৱন আঁচনিৰ পানী টেপ ঘটনাক লৈ সৰব উলিয়াবৰ ধনে খোৱা গাঁৱৰ ৰাইজ
এআইডিএফৰ দুই বিধায়কে বৰাকত কাঠ সুপাৰি চিণ্ডিকেট চোৰৰ অভিযোগ পৰস্পৰলৈ অভিযোগৰ আঙুলিৰ বিধায়ক সুজামুদ্দিন লস্কৰ আৰু জাকিৰ হুছেইন লস্কৰ প্ৰথমে হাইলাকান্দিৰ বিধায়ক জাকিৰ হুছেইন লস্কৰৰ বিৰুদ্ধে আনিছিল কাঠ চিণ্ডিকেটৰ অভিযোগ লখিমপুৰৰ কাছৰ জুলিত বনৰীয়া হাতীৰ উপদ্ৰৱ ৰাজগড় গাভৰুৰ মধ্য ইংৰাজী বিদ্যালয়ৰ ৰান্ধনি গৃহ ভাঙি লণ্ডভণ্ড কৰিলে বন্যহস্তী হাতীয়ে ভাঙি লণ্ডভণ্ড কৰিলে মধ্যাহ্ন ভোজনৰ বাচন আৰু সা সামগ্ৰী গৰু চোৰৰ বিৰুদ্ধে কলিয়াবৰ বাগৰি আৰক্ষীৰ অভিযানত বিলাসী বেলেনো বাহনৰ দোলাল দুটাকৈ গৰু বুঢ়াপাহাৰ বনাঞ্চলৰ কাষৰীয়া অঞ্চলৰ পৰা গৰুসহ জব্দ কৰে বাহনখন ঘটনাত দুই গৰু চোৰক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে জনজাতিকৰণৰ দাবীত শিৱসাগৰত টাই আহোম ছাত্ৰ সন্থাৰ বিক্ষোভ শিৱসাগৰ যুৱ দলৰ পৰা বৰপুখুৰী হৈ জিলা আয়ুক্ত কাৰ্যালয়লৈ উলিয়ালে প্ৰতিবাদী সমদল অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি নিয়ন্ত্ৰণ আৰু ঐতিহাসিক কীৰ্তিচিহ্নসমূহ সঠিক সংৰক্ষণৰ দাবী সংগঠনটোৰ বঙাইগাঁৱৰ চিপনচিলাত অঘটন বজ্ৰপাতত ক্ষতিগ্ৰস্ত এটা পৰিয়ালৰ ঘৰ দৈৱক্ৰমে ৰক্ষা পৰে পৰিয়ালটোৰ সদস্যসকল বজ্ৰপাতত মৃত্যু খাবতিলে দুটা পশুধনে অবশেষত গ্ৰেপ্তাৰ কৰা হ'ল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ব্যক্তিগত সচিব বিভৱ কুমাৰ সাংসদ স্বাতী মালিৱালক প্ৰহাৰ কৰাৰ অভিযোগ বিভৱ কুমাৰৰ বিৰুদ্ধে স্বাতীৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে বিভৱ কুমাৰক ঘটনাক লৈ তোলপাৰ লাগিছে দিল্লীৰ ৰাজনীতি ৰাষ্ট্ৰ মহিলা আয়োগৰ লগতে অভিযুক্ত শাস্তিৰ দাবীত বিভিন্ন প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি আহিছে বিজেপিয়ে অৱশেষত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ বাধ্য হ'ল বিভৱ কুমাৰক বিতৰ্ক লগ এৰা নাই আপৰ সাংসদ স্বাতী মালিৱালক পোহৰলৈ আহিছে দিল্লীৰ মুখ্যমন্ত্ৰীৰ বাসগৃহৰ পৰা নিৰাপত্তাৰক্ষীয়ে স্বাতীক উলিয়াই অনা নতুন চিচি টিভিৰ ফুটেজ টেম্পাৰিং কৰিছে বুলি ছচিয়েল মিডিয়াত অভিযোগ সাংসদ স্বাতী মালিৱালে উত্থাপন কৰা অভিযোগক অস্বীকাৰ কৰিছে আপৰ নেত্ৰী তথা মন্ত্ৰী আতিচিয়ে এক সংবাদমেলত আতিচিয়ে কয় যে মুখ্যমন্ত্ৰীৰ বাসগৃহত প্ৰহাৰ কৰা হোৱা নাছিল সাংসদগৰাকীক সম্পূৰ্ণ মিথ্যাচাৰৰ আশ্ৰয় লৈছে স্বাতী মালিৱালে আপৰ সকলো নেতাক গ্ৰেপ্তাৰ কৰিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰত্যাহ্বান অৰবিন্দ কেজৰিৱালৰ দেওবাৰে বিজেপি কাৰ্যালয়লৈ যাব আপৰ সকলো নেতা তাতে আপৰ নেতাসকলক গ্ৰেপ্তাৰ কৰিবলৈ প্ৰত্যাহ্বান জনাইছে কেজৰিৱালে ব্যক্তিগত সচিব বিভৱ কুমাৰক গ্ৰেপ্তাৰ কৰাৰ পিছতে মোদী চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰিছে কেজৰিৱাল নৰ্থ ইষ্ট দিল্লী সমষ্টিৰ কংগ্ৰেছ পাৰ্টী কানহায়া কুমাৰক এজন লোকে কৰা আক্ৰমণৰ ঘটনাই প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে ৰাজধানী চহৰখনত দক্ষ চৌধুৰী নামৰ এজন লোকে আক্ৰমণ কৰিছিল কানহায়া কুমাৰক ভাৰত আৰু ভাৰতীয় সেনাৰ বিষয়ে কৰা কেতবোৰ মন্তব্যৰ বাবে কানহায়াক আক্ৰমণ কৰিছিল বুলি ভিডিঅ' বাৰ্তাত প্ৰকাশ কৰিছে আক্ৰমণকাৰীয়ে নীলগিৰি পৰ্বতৰ ৰেলপথত স্তব্ধ ৰেলসেৱা ৰেলপথতে সৰি পৰিল প্ৰকাণ্ড শিল বোকা মাটিও আবদ্ধ কৰিছে ৰেলপথ ঘটনাৰ বাবে শনিবাৰৰ দিনটোৰ বাবে বাতিল কৰা হৈছে মেথুপালায়াম উদগম মণ্ডল ৰেলসেৱা হাৰিয়ানাত তীৰ্থযাত্ৰীৰ বাছত অগ্নিকাণ্ড জীৱন্ত অগ্নিগদগ্ধ হৈ নগৰাকী তীৰ্থযাত্ৰীৰ মৃত্যু নোহৰ সমীপৰ কে এম পি এক্সপ্ৰেছৱেত ভংগৰ ঘটনা উত্তৰ প্ৰদেশৰ পৰা চণ্ডীগড় অভিমুখী আছিল বাছখন আছিল প্ৰায় 60 তীৰ্থযাত্ৰী অগ্নিগদগ্ধ হৈ আহত হৈছে কেইবাগৰাকীও যাত্ৰী খাদ্য সামগ্ৰীৰ কীটনাশক অতিমাত্ৰা ব্যৱহাৰ সন্দৰ্ভত ফুড ছেফটি এণ্ড ষ্টেণ্ডাৰ্ডছ অথৰিটি অফ ইণ্ডিয়া চমুকৈ এফ এছ এছ আই এলৈ উচ্চতম ন্যায়ালয়ৰ জাননী ন্যায়ালয়ত দাখিল হোৱা এখন আবেদনৰ শুনানি গ্ৰহণ কৰি জাননী প্ৰেৰণ কৰে উচ্চতম ন্যায়ালয়ে তামিলনাডুৰ অল্ড কৰ্টলাম জলপ্ৰপাতৰ পানীৰ ঢলে উটুৱাই নিলে এগৰাকী কিশোৰক হঠাৎ অহা পানীৰ ঢলে প্লাৱনৰ সৃষ্টি কৰে মুহূৰ্ততে পানীৰ ঢলে উটুৱাই নিয়াৰ ফলত মৃত্যু হয় কিশোৰৰ বৰষুণৰ ফলত কৰ্টলাম জলপ্ৰপাতত পানী বৃদ্ধি পাইছে কিৰ্গিস্তানৰ বিপদত ভাৰতৰ শিক্ষাৰ্থীসকল দেশখনৰ ৰাজধানী চহৰ বিছকেকত ভাৰত পাকিস্তান আৰু বাংলাদেশৰ শিক্ষাৰ্থী হঠাতে আক্ৰমণ কৰা হয় এই ঘটনাত আহত হৈছে 17 শিক্ষাৰ্থী ভাৰতীয় শিক্ষাৰ্থীসকলক বাহিৰলৈ নোলাবলৈ আহ্বান জনাইছে ভাৰতীয় দূতাবাসে শনিবাৰে পঞ্চম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ সামৰণি বিয়লি 5 লগে লগে সামৰণি নিৰ্বাচনী প্ৰচাৰৰ সোমবাৰে দেশৰ 49 সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া প্ৰচাৰৰ অন্তিম দিনা সৰ্বশক্তি প্ৰয়োগ ৰাজনৈতিক দল আৰু নেতাৰ পঞ্চম পৰ্যায়ৰ নিৰ্বাচনৰ নিৰ্ণয় হ'ব বহুকেইগৰাকী প্ৰাৰ্থীৰ ভাগ্য কংগ্ৰেছৰ দুৰ্গৰূপে পৰিচিত ৰায়বেৰেলীত নিৰ্ণয় হ'ব ৰাহুল গান্ধীৰ ভাগ্য আমেথিত ভোট যুদ্ধৰ বাবে সাজু কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী লক্ষ্ণৌ সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ বহিৰাজ্যত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ বিহাৰৰ বক্সাৰৰ জনসভাত ভাগ লোৱাৰ লগতে ছিৱান সমষ্টিত মুখ্যমন্ত্ৰী দুখনকৈ নিৰ্বাচনী সভা বিজেপি প্ৰাৰ্থীৰ বিৰুদ্ধে বক্সাৰ লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে নিৰ্দলীয় প্ৰাৰ্থী আনন্দ মিশ্ৰাই জফৰপুৰত নিৰ্বাচনী প্ৰচাৰ চলাই লালু প্ৰসাদ যাদৱক সমালোচনা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লালু যাদৱ দুই পুত্ৰৰ সৈতে পাকিস্তানলৈ যাব লাগে বুলি কটাক্ষ কৰে মুখ্যমন্ত্ৰীয়ে মুজফ্ফৰপুৰৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী সভা বিজেপি প্ৰাৰ্থী ডঃ ৰাজভূষণৰ সমৰ্থনত প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে উপ নিৰ্বাচনক লৈ বঙাইগাঁৱত আৰম্ভ হৈছে চৰ্চা ফণীভূষণ চৌধুৰী জয়ী হলে বিধানসভা সমষ্টিটোত অনুষ্ঠিত হ'ব উপ নিৰ্বাচন সমষ্টিটোত প্ৰাৰ্থিত্ব দৌৰত আছে ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰীৰ নাম অসমৰ 4 সমষ্টিত জয় দাবী কংগ্ৰেছৰ যোৰহাটত গৌৰৱ গগৈ জয় নিশ্চিত বুলি দাবী কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই নগাঁও ধুবুৰী আৰু কৰিমগঞ্জতো কংগ্ৰেছ প্ৰাৰ্থী জয়ৰ ভৱিষ্যৎবাণী কংগ্ৰেছ নেতাজন
দিলীপ কানহাই কুমারক আক্রমণক লৈ প্রতিক্রিয়া ব্যক্ত করেছে গৌরব গগৈ। ঘটনা কঠোর ভাষায় নিন্দা করেছে, গরিহণা দিছে। আক্রমণকারী দুটা বিজেপি প্রার্থীগুলির ঘনিষ্ঠ বলে অভিযোগ উত্থাপন করেছে কংগ্রেস নেতাগুলিয়ে। বিজেপির দলীয় অসন্তোষক লৈ প্রতিক্রিয়া বিরোধী দলপতি দেবব্রত শইকীয়ার বিজেপি আর এস এসর দরে নীতি আদর্শ থাকা লোকসকলের বাইত্যত পড়ি হে একাংশ বিজেপির যোগদান করা বলে মন্তব্য দেবব্রত শইকীয়ার। এই সকলের বিজেপির সংঘাত হওয়া বলে মন্তব্য করলে কংগ্রেসের নেতাগুলিয়ে। শোণিতপুরত জয়ক লৈ প্রবল আত্মবিশ্বাসী কংগ্রেস প্রার্থী প্রেমলাল গঞ্জু বিকল্প চিন্তার রাইজে কংগ্রেসক ভোট দিয়া বলেও দাবি করেছে। জয়ী হলে লোকসভা সমষ্টির সমস্যাসমূহ সংসদত সজোরে উত্থাপন করব বলে কলে গঞ্জুয়ে। আনন্দ মিশ্রর বিরুদ্ধে প্রাক্তন আই পি এস আনন্দ মিশ্রর অভিযোগ। বিহার বক্সার সমষ্টির নির্দলীয় প্রার্থী আই পি এস আনন্দ মিশ্র একে নামরে আন এজন আনন্দ মিশ্রর বিরুদ্ধে নির্বাচনী আচরণ বিধি ভয়ঙ্কর অভিযোগ ভঙ্গ করার ভয়ঙ্কর অভিযোগ তুলিছে প্রাক্তন আই পি এস বিধায়কগুলিয়ে। উত্তর প্রদেশত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর নির্বাচনী প্রচার। আমেঠি সমষ্টিত অমিত শাহর বিশাল রোড শো। কেন্দ্রীয় মন্ত্রী তথা সমষ্টির প্রার্থী অমিত শাহর হয়ে প্রচার চলালে অমিত শাহ। বিজেপিয়ে নিষিদ্ধ করব আর এস এসক। মুম্বাইত ইন্ডিয়া এলায়েন্সের সংবাদমেলত উদ্ধব ঠাকরে বিস্ফোরক মন্তব্য। বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডায় বর্তমান বিজেপিক আর এস এসর প্রয়োজন নাই বলে করা মন্তব্যের আত ধরে কলে বিজেপিয়ে নিষিদ্ধ করেছে আর এস এসকো। কাইলৈ আই পি এল চাবলে গুৱাহাটীলৈ আহিব কিং খান শাহরুখ খান আর অভিনেত্রী জুহি চাওলা। কে কে আর স্বত্বাধিকার শাহরুখ খান আর জুহি চাওলার বর্ষা সাজু করা হয়েছে অত্যাধুনিক বক্স। অতিথি হিসাবে উপস্থিত থাকিব বি সি সি আই মুরব্বী রোজার বেনি আর সচিব জয় শাহ। দেওবারে বর্ষাপাড়াত আই পি এলের দ্বিতীয় ম্যাচ। বর্ষাপাড়া রাজস্থান রয়্যালস আর কলকাতা নাইট রাইডার্সের মাজত হব যুঁজ। শুক্রবারে গুৱাহাটীত উপস্থিত কলকাতা নাইট রাইডার্সের খেলোয়াড় বর্ষাপাড়াত অনুশীলন দুইটা ক্রিকেট দলের। আই পি এলের দ্বিতীয় মহারণের সাজু বর্ষাপাড়া স্টেডিয়াম। দেওবারে সন্ধ্যা 7:30 বজাত আরম্ভ হব আই পি এলের ম্যাচ। কেবল মোবাইল ফোন আর মানি বেগ লয়ে স্টেডিয়ামত প্রবেশ করব পারিব দর্শকে। খেলার 3 ঘন্টা পূর্বে খুলে দিয়া হব প্রবেশ দ্বার। ইতিমধ্যে প্লে অফত স্থান নিশ্চিত করেছে দুইটা দলে। 19 পয়েন্টে তালিকার শীর্ষ স্থানত আছে কলকাতা নাইট রাইডার্স আর ১৩ ম্যাচ খেলা রাজস্থান রয়্যালসে 8 জয়লাভ করার বিপরীতে পরাস্ত হয়েছে মুঠ 5 ম্যাচত। ইপিনে 13 ম্যাচ খেলা কলকাতা নাইট রাইডার্সে 9 ম্যাচত জয়লাভ করার বিপরীতে পরাস্ত হয়েছে 3 ম্যাচত। আনহাতে কলকাতা নাইট রাইডার্স রাজস্থান রয়্যালসের প্লে অফর যোগ্যতা অর্জন করেছে সানরাইজার্স হায়দ্রাবাদে। 21 মেত প্রথম প্লে অফ ম্যাচ খেলব কলকাতা নাইট রাইডার্সে, কিন্তু এটাও চূড়ান্ত হওয়া নাই কলকাতার লগত কোনে খেলব প্লে অফ ম্যাচ। 22 মেত দ্বিতীয় আর 24 মেত অনুষ্ঠিত হব তৃতীয় প্লে অফ ম্যাচ। আই পি এলের সুপার স্যাটারডে ম্যাচ। বেঙ্গালোর এম চিন্নস্বামী স্টেডিয়ামত চেন্নাই সুপার কিংস বনাম রয়্যাল চ্যালেঞ্জার্স বেঙ্গালোর মুখামুখি হব বিরাট কোহলি আর মহেন্দ্র সিং ধোনি। প্লে অফত স্থান নিশ্চিত করার যুঁজত নামিব দুইটা দল। ডিগবৈ শ্রী শ্রী বদলা আটার জন্মোৎসব সত্র নগরীলে পরিণত। ডিগবৈ মুলিয়াবাড়ী খেলপথাৰ শনিবারের 20 মেলৈকে ডিগবৈ মুলিয়াবাড়ী খেলপথাৰত অনুষ্ঠিত হব বদলা পদ্ম আটার 478 সংখ্যক জন্মোৎসব আর সমন্বয় সাংস্কৃতিক সমারোহ। নলবাৰীৰ পানীগাঁওস্থিত দিল্লী পাব্লিক ছেকেণ্ডাৰী স্কুলত সম্বৰ্ধনা অনুষ্ঠান। চি বি এছ ই পৰীক্ষাত বিদ্যালয়খনত উত্তীৰ্ণ হাৰ 100%। সফলতা লাভ কৰা 16 গৰাকী ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনালে বিদ্যালয় কৰ্তৃপক্ষই। বাক্সাত বড়ো মাধ্যম দিৱস পালন। বাক্সাৰ হালবাৰীত হালবাৰী জিলা বড়ো সাহিত্য সভাৰ উদ্যোগত উদযাপন কৰা হয় 61তম বড়ো মাধ্যম দিৱস। অনুষ্ঠান অনুষ্ঠিত হয় পতাকা উত্তোলন, বন্তি প্ৰজ্বলন, পুষ্পাঞ্জলি অৰ্পণ, মত বিনিময় আদি অনুষ্ঠান। কোকৰাঝাৰ ইউনিয়ন একাডেমী প্ৰাংগণত 61 সংখ্যক বড়ো মাধ্যম দিৱস উদযাপন কৰা হয়। কাৰ্যসূচীৰ মুখ্য অতিথি হিচাপে উপস্থিত থাকে বিটিচি প্ৰধান প্ৰমোদ বড়ো। চিম্বৰ গাঁৱত বড়ো সাহিত্য সভাৰ দিনজোৰা কাৰ্যসূচী। ৰটাৰী ক্লাবৰ প্ৰশংসনীয় পদক্ষেপ। কামৰূপ, কাৰ্বি আংলং আৰু বাক্সা জিলাৰ মুঠ 50 গৰাকী বিশেষভাৱে সক্ষম 50 গৰাকী লোকক প্ৰদান কৰা হয় 1 ঘণ্টাৰ হুইল চেয়াৰ। 42নং ৱাৰ্ডৰ পাৰিষদ মাছমা বেগমৰ মহানুভৱতা। দুৰ্ঘটনাত পতিত হোৱা লোকক নিজে বাহন চলাই লৈ গ'ল হাস্পতাললৈ। ৰাজপথত কৃত্ৰিম বানপানীৰ বাবে অহা নাছিল এম্বুলেঞ্চ। পিৰামল ফাউণ্ডেশ্যনৰ উদ্যোগত বাক্সাৰ একালব্য আদৰ্শ আৱাসিক বিদ্যালয় বিনামূলীয়া চিকিৎসা শিবিৰ। চিকিৎসা শিবিৰত বিদ্যালয়খনৰ প্ৰায় 400 শতাধিক ছাত্ৰ ছাত্ৰীৰ বিনামূলীয়াকৈ স্বাস্থ্য পৰীক্ষা কৰা হয়। এই কাৰ্যসূচীৰ জৰিয়তে যক্ষ্মা ৰোগৰ ওপৰত সজাগতাৰ সৃষ্টি কৰা হয়। জুবিনৰ সংগীতানুষ্ঠানত চুকুৰ আলী মঞ্চৰ সন্মুখৰ পৰাই ভিডিঅ' কৰাত ব্যস্ত হৈ পৰিল চুকুৰ। গোৱালপাৰা ৰঙালী বিহু সন্মিলনীত এইদৰে দেখা গ'ল ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থী চুকুৰ আলীক। গোসাইগড় লালপুৰত অঘটন। বজ্ৰপাতত মৃত্যু 3টা গোধনৰ। গোহালিত বান্ধি থোৱা অৱস্থাতে মৃত্যু কাকোৱালি ল'লে গোধন কেইটাই। ঘটনাৰ পাছতে হাহাকাৰ অৱস্থা গৃহস্থৰ।
কলা ক্ষেত্রত নর্তন কলা নিকেতন গুৱাহাটীর উদ্যোগত 37তম সত্রীয় নৃত্য সম্ভার 2024 আর সংগীত চূড়ামণি গুরু আনন্দ মোহন ভাগবতী বঁটা প্রদান অনুষ্ঠান। এইবারর সংগীত চূড়ামণি গুরু আনন্দ মোহন ভাগবতী বঁটা প্রদান করা হয় আন্তর্জাতিক খ্যাতি সম্পন্ন নৃত্যশিল্পী বিপুল চন্দ্র দাসক। অপত্নী মহাদেবৰ আশীষ ললে দেৱব্ৰত শইকীয়াই। তেজপুৰৰ ঐতিহাসিক মহাভৈৰৱ মন্দিৰত উপস্থিত হল দেৱব্ৰত শইকীয়া। মন্দিৰত পূজা অৰ্চনা আগবঢ়াই দেৱাদিদেৱ মহাদেৱৰ আশীষ ললে। মাজুলীৰ গড়মূৰ সত্ৰত আশীষ ললে গৌৰৱ গগৈ। সত্ৰত সেৱা লৈ সত্ৰাধিকাৰীৰ সৈতে মত বিনিময় কৰিলে গৌৰৱ গগৈ। নিমাতি ঘাটৰ পৰা ফেৰীৰে অফলামুখ ঘাট হৈ মাজুলীত উপস্থিত হল গৌৰৱ গগৈ। কাজিৰঙাৰ টুপিমুৰীয়া বান্দৰৰ জাকে আকৰ্ষণ কৰিছে পথচাৰী। বুঢ়াপাহাৰ বনাঞ্চলৰ দেওচুৰৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে প্ৰায় দেখা পোৱা যায় টুপিমুৰীয়া বান্দৰৰ জাক। তীব্ৰবেগী যান বাহনে ভাবুকি কঢ়িয়াইছে দুষ্প্ৰাপ্য কেপলেংবোৰৰ জীৱনলৈ। পদুমফুলৰ ঠাইৰে স্বাৱলম্বী হৈছে মণিপুৰৰ এগৰাকী মহিলা। উদ্ভাৱনী উদ্যোগী হিজাম ৰঞ্জনৰ পদুমৰ ঠাইৰ খাদ্য সামগ্ৰীয়ে দখল কৰিছে বজাৰ। পদুমফুলক এক সফল ব্যৱসায়ত পৰিণত কৰিছে য়োগছবি এণ্টাৰপ্ৰাইজেছ প্ৰতিষ্ঠাপক হিজাম ৰঞ্জনাই। তিতাবৰ মহিমাবাড়ী গাঁওবাসীয়ে উদযাপন কৰিলে গাঁওখনৰ সোণালী জয়ন্তী বৰ্ষ। সাতদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ল সোণালী জয়ন্তী বৰ্ষ। প্ৰথম দিনাই উলিওৱা হ'ল সাংস্কৃতিক শোভাযাত্ৰা। 1974 চনত গৰা খহনীয়াত আক্ৰান্ত লোকসকলে স্থাপন কৰিছিল গাঁওখন। এবাৰ ব্যৱহাৰ্য সামগ্ৰী কেইবাবাৰো ব্যৱহাৰ। কলাকবাৰী পল্লী প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ড আৰু পৌৰসভাৰ অভিযান। শ্ৰী বিনায়ক পলিপেক নামৰ উদ্যোগৰ পৰা অভিযান কৰা দলে জব্দ কৰিলে কাৰ্টনে কাৰ্টনে সামগ্ৰী। উদ্যোগটোৱে বজাৰত মেলি দিছিল আনে ব্যৱহাৰ কৰা গ্লাছ প্লেট আদি সামগ্ৰী। ক্ৰমাৎ হেৰাই যাবলৈ ধৰা লোকবাদ্যসমূহ সংৰক্ষণ আৰু সংবৰ্ধনত ব্ৰতী হৈছে এগৰাকী বিশেষ ব্যক্তি। লোকবাদ্য দোতোৰা নিৰ্মাণত ব্ৰতী বাক্সাৰ ভূপেন দাস। 7 শতাধিক দোতোৰা নিৰ্মাণ কৰি বিক্ৰী কৰিবলৈ সক্ষম হৈছে ভূপেন দাসে। বিগত 4 বছৰ ধৰি নিৰৱচ্ছিন্নভাৱে লোকবাদ্য দোতোৰা নিৰ্মাণত ব্যস্ত তেওঁ। ভিন্ন প্ৰজাতিৰ তৰমুজৰ খেতিৰে চৰ্চাত প্ৰগতিশীল যুৱক কৃষক শৰৎ বৰুৱা। জামুগুৰিহাটৰ চামধৰাত হালধীয়া সেউজীয়া আদি ৰঙৰ তৰমুজেৰে ভৰি পৰিছে পথাৰ। প্ৰায় 15 বিঘা ভূমিত কৃষকজনে কৰিছে তৰমুজৰ খেতি। আৰু ইয়াৰে সৈতে দুটা সংবাদৰ বাবে বিদায় লৈছো। নমস্কাৰ।